নমস্কাৰ মোৰ প্ৰতিগৰাকী সেউজপ্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ৰ মাজলৈ আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ মোৰ নিজৰ প্লান্টছখিনিৰ পৰাই ইহঁতক আপোনালোকে সদায়ে দেখি থাকে বা মই সদায়ে দেখুৱাই থাকোঁ তথাপি ইহঁতক প্ৰত্যেক দিনে চাই আমি নতুন কিবা এটা উদ্ধাৰ কৰিব পাৰোঁ প্ৰতিদিনেই যেন ইহঁতে সাজোন কাচোন কৰি নতুনত্ব কিছুমান কঢ়িয়াই লৈ ফুৰে আৰু সেইখিনিকে আপোনালোকৰ আগত উপস্থাপন কৰি মই খুবেই ভাল পাওঁ সেইকাৰণে মোৰ এই বাগিচাখনৰ পৰাই ইনডোৰ প্লান্টছখিনিৰ পৰাই ভিডিঅ'টো আৰম্ভণি কৰিছোঁ যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে অনুগ্ৰহ কৰি আপোনালোকে চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই যদিহে আপুনি সেউজীয়া ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু যিসকলে নিয়মীয়াকৈ মোৰ ভিডিঅ' চাই আছে আপোনালোকক ধন্যবাদ দিয়াৰ লগতে যদিহে আপোনালোকৰ সেউজপ্ৰেমী কোনো বন্ধু বান্ধৱী আছে তেখেতসকলকো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগতে বিশেষ একো কাম নাথাকে অকণমানি কাম এটা লাইক এটা কৰিব পাৰিলে কমেণ্ট এটা কৰিব তেতিয়া মই অনুপ্ৰাণিত হওঁ উৎসাহ পাওঁ নতুন নতুন ভিডিঅ'সমূহ প্ৰস্তুত কৰি থাকিবলৈ যিহেতু সেউজীয়াখিনিক লগত লৈয়ে আপোনালোকৰ সৈতে মই আগবাঢ়ি গৈ আছোঁ আৰু এনেকৈয়ে আমাৰ যাত্ৰা চলি আছে ইনডোৰ প্লান্টছসমূহক এই সময়খিনিত অকণমান বিশেষভাৱে লক্ষ্য কৰিবলগীয়া কিছুমান কথা থাকে যিহেতু আমি গৰম দিনত ইহঁতক উধাই মুধাই পানী দিওঁ নহয়নে বাৰু তাৰমানে গৰমত ইহঁতি থাকিব নোৱাৰা হয় সেইকাৰণে মাটিখিনিতেই হওক বা পাতখিনিতেই হওক আমি বহুত বেছি চাৱৰিং কৰাওঁ মাটিখিনিতো আমি পূৰা ভিজাই ৰাখোঁ গৰম দিনত বিশেষ অসুবিধা একো নহয় ইহঁতক যিমান পানী দিলেও কিন্তু ঠাণ্ডাৰ দিন অহাৰ লগে লগে যিহেতু এতিয়া জলবায়ু পৰিৱৰ্তন হৈছে বা বাতাবৰণ সলনি হৈছে এই সময়খিনিত পানীৰ পৰিমাণটো আমি বিশেষভাৱে লক্ষ্য কৰিব লাগিব এইটো হৈছে মোৰ প্ৰিন্স অফ অৰেঞ্জৰ টাবটো প্ৰিন্স অফ অৰেঞ্জ মোৰ ওচৰত দুটা টাব আছে মই দুটা টাবেই মানে ৰাখিছোঁ খুব ধুনীয়াকৈ ইয়াত মানে ৰংটো ওলাইছে প্ৰথম ওলোৱা যিখিলা পাত সেই পাতখিলাৰ ৰংটো চাওকচোন কিমান যে মৰম লগা সম্পূৰ্ণ কমলা ৰঙৰ আৰু এই সময়খিনিত আচলতে এতিয়া ছেপ্টেম্বৰ শেষ আৰু অক্টোবৰ আৰম্ভ হ'ব অক্টোবৰ অহাৰ লগে লগে আমি আমাৰ প্লান্টছখিনিক অকণমান আপোনালোকে লক্ষ্য কৰিবচোন ইনডোৰ প্লান্টছসমূহেই হওক বা এগ্ল'নিমাসমূহ আমাৰ ভেৰিগেটেড প্লান্টছসমূহৰ যিবিলাক ভেৰিগেশ্যন সেই ভেৰিগেশ্যনবোৰ ইমান বেছি ক্লিয়াৰকৈ ওলাই পৰে সঁচাকৈয়ে খুব ধুনীয়া লাগে এইটো মোৰ ভেৰিগেটেড লেডি পাম জোপা গতিকে এই সময়খিনিত ইনডোৰ প্লান্টছসমূহত কৰিব লগা কাম বিশেষ একো নাথাকে পানীৰ পৰিমাণটো কমাই দিব নিয়ৰ নোপোৱা ঠাইত ৰাখিব তেনে কৰিলে আমাৰ প্লান্টছখিনিও বহুত বেছি পৰিমাণে ভাল হৈ থাকে এতিয়া আহিছোঁ শীতকালীন ফুললৈ শীতকাল অহাৰ লগে লগেই পাৰ্মানেণ্ট প্লান্টছৰ ভিতৰত আটাইতকৈ বেছি আকৰ্ষণীয় প্ৰজাতিটো বাগানভেলিয়া প্লান্ট আৰু আজিৰ যিটো ভিডিঅ' সেই ভিডিঅ'টো কেৱল মাত্ৰ বাগানভেলিয়া প্লান্টৰ চেল ভিডিঅ'য়ে হয় বিক্ৰীৰ কাৰণে বহুতখিনি বাগানভেলিয়া প্ৰজাতি এভেইলেবল হৈছে ৰেডি হৈ পৰিছে এইখিনি মোৰ নিজৰ প্ৰজাতি মোৰ সংগ্ৰহত মই ৰাখিছোঁ মোৰ নিজাববীয়া সংগ্ৰহ গতিকে বাগানভেলিয়া প্লান্টৰ যিখিনি প্ৰজাতি এতিয়া আকৌ এভেইলেবল হৈছে বিক্ৰীৰ কাৰণে সেইখিনি দেখুৱাবলৈ লৈছোঁ আপোনালোকক আশা কৰোঁ আপোনালোকে ভাল পাব প্ৰথমতেই দেখুৱাইছোঁ এইটো হৈছে খুব ধুনীয়া এটা বাগানভেলিয়াৰ প্ৰজাতি যাৰ নাম হৈছে জাকিৰানাৰ ফুলপাহ ইমান বেছি মৰম লগা কাষতে মই ৰেফাৰেঞ্চ ফটোখন লগাই দিছোঁ একদম পাতল কমলা ৰংটো সঁচাকৈয়ে খুব আকৰ্ষণীয় হয় গতিকে সেইটো হৈছে জাকিৰানাৰ প্লান্ট সেইটো চাইজৰ সেই পুলিটোৱে আছে তাতকৈ সৰু পুলি লাগিলেও আপোনালোকে পাব যদিহে বুলি সেই সৰু পুলিখিনি অকণমান ডাঙৰ হ'লে ল'বলৈ বিচাৰিছে তেতিয়াও আপোনালোকে ল'ব পাৰিব তাৰ পাছতে দেখুৱাইছোঁ বিক্ৰীৰ কাৰণে আনি থোৱা আন এটা চাইজ আন এটা ভেৰাইটি আৰু তাৰ ৰেফাৰেঞ্চ ফটোখনো মই কাষতে লগাই দিছোঁ এনেদৰে যোৱা বছৰ ফুলিছিলে খুব ধুনীয়া এটা প্ৰজাতি এইটো প্ৰজাতিৰ সৰু প্লান্টটো মই বিক্ৰী কৰিছোঁ আপোনালোকে বহুলোকে ক্ৰয় কৰিছে মোৰ পৰা এতিয়া এনেধৰণৰ ডাঙৰ ডাঙৰ টাবত খুব ধুনীয়া চেপত আহিছে বাগানভেলিয়া প্লান্টৰ আচলতে চেপটোৰ ওপৰত বহুত ডিপেণ্ড কৰে ফুলজোপা কেনেকৈ ফুলিব ফুলজোপা যদিহে আমি জোপোহাকৈ ফুলাটো বিচাৰোঁ তেতিয়াহ'লে প্লান্টটো আমি সেইমতে প্ৰস্তুত কৰি তুলিব লাগিব ইহঁতক এতিয়া এই সময়খিনিত যিমান পাৰোঁ আমি পিঞ্চিং কৰি থাকিব লাগে তাৰমানে প্ৰুনিং কৰি থাকিব লাগে হাৰ্ড প্ৰুনিংটো ইমান বেছি কৰিব নালাগে এই সময়খিনিৰ পৰা কিন্তু যিটো ছফ্ট প্ৰুনিং সেইটো কৰি থকাৰ খুব প্ৰয়োজন তেতিয়া প্লান্টটো যথেষ্ট পৰিমাণে জোপোহা হয় আৰু জোপোহা হৈ বৰ ধুনীয়া এটা শ্বেপ লৈ পৰে এইটো একদম মষ্ট ডিমাণ্ডত থকা এটা প্ৰজাতি এপল ৰেড বগনভিলিয়া প্ৰজাতি এপল ৰেড মই যোৱা বছৰ সংগ্ৰহ কৰিছিলোঁ আপোনালোকে যিসকলে নিয়মীয়াকৈ যোৱা বছৰৰ পৰাই মোৰ ভিডিঅ'সমূহ চাই আছে আপোনালোকে দেখিছে এপল ৰেডৰ প্লান্ট যোৱাকালি বিক্ৰীও হৈছে ঘৰলৈ অহা বহুকেইগৰাকী মোৰ নিয়মীয়া গ্ৰাহক তেখেতসকলে সংগ্ৰহ কৰিছে আপোনালোকেও যদি সংগ্ৰহ কৰিবলৈ বিচাৰে এপল ৰেড ল'ব পাৰিব খুব ধুনীয়া ডাঠ ৰঙা ৰঙৰ ফুলপাহ ফুলে খুব মৰম লাগে আৰু ইয়াৰ কোমলকৈ ওলোৱা পাতটো নিয়ন কালাৰৰ হয়
তাৰ পাছতে আপোনালোকে বহু লোকে বিচাৰি থকা ছানছেট অৰেঞ্জ মই আগতেও দেখুৱাইছোঁ, কিন্তু মোৰ ওচৰত শেষ হৈ গৈছিলে, আকৌ এতিয়া বিক্ৰীৰ কাৰণে ৰেডি হৈছে। গতিকে ছানছেট অৰেঞ্জ আপোনালোকে যিসকলে বিচাৰিছিলে আকৌ এবাৰ মোক মনত পেলাই দিব। খুব ধুনীয়া ধুনীয়া ছাইজৰ প্লাণ্ট আহিছে। ফুলপাহ নুফুলিলেও নাথাকিলেও ইয়াৰ পাতটোৱেই হৈছে খুব বেছি আকৰ্ষণৰ কেন্দ্ৰবিন্দু। ইয়াৰ পাতটোৰ যিটো ভেৰিগেশ্যন, বগাটো খুব স্পষ্ট, ভেৰিগেটেড যিটো বগা আৰু সেউজীয়াৰ কম্বিনেশ্যন, বগাটো খুবেই স্পষ্ট আৰু সেইকাৰণে এই প্লাণ্টটো দূৰৰ পৰাই জিলিকি থাকে। অৰেঞ্জ কালাৰৰ ডাঠ কমলা ৰঙৰ ফুলপাহ ফুলাৰ লগে লগে বাগিচাখন আৰু বেছি আকৰ্ষণীয় কৰি তুলিব। গতিকে আপোনালোকে যদি সংগ্ৰহ কৰিবলৈ বিচাৰিছে মোক হোৱাটছএপত স্ক্ৰীনশ্বটটো দি মেছেজ এটা কৰিলেই হৈ যাব। তাৰপাছতে এইটো হৈছে 21 জুৱেল। এইটোও খুব ধুনীয়া এটা প্ৰজাতি। 21 জুৱেলৰ ৰেফাৰেঞ্চ ফটোবিলাক মই ছাইডত লগাই গৈছোঁ প্ৰত্যেকটো প্ৰজাতিৰে, গতিকে আপোনালোকে চাই ল'ব পাৰিব। ইয়াৰ এই প্ৰত্যেকটো আগতে এনেকৈ থোপা থুপিকৈ যেতিয়া ফুলটো ফুলে খুব আকৰ্ষণীয় কৰি তোলে। 21 জুৱেল খুব ধুনীয়া ছাইজৰ প্লাণ্ট বিক্ৰীৰ কাৰণে আছে। আপোনালোকে যদি ল'বলৈ বিচাৰিছে ল'ব পাৰিব। ইতিমধ্যে বিক্ৰী কেইবাটাও হৈ গৈছে 21 জুৱেলৰ প্ৰজাতি, সংগ্ৰহো কৰিছে মোৰ পৰা বহু লোকে। আপোনালোকে যিসকলে লোৱা নাই, যদি আগ্ৰহী তেতিয়াহ'লে নিশ্চয়কৈ ল'ব পাৰিব। তাৰ পাছতে দেখুৱাইছোঁ এটা খুবেই ধুনীয়া প্ৰজাতি, একদম সাংঘাতিক ধুনীয়া ফুল এপাহ ফুলে, ডাঠ বেঙুনীয়া ৰঙৰ ফুল। আৰু যেতিয়া ফুলাৰ সময় আহে নৱেম্বৰ ডিচেম্বৰ মাহত কেৱল মাত্ৰ ফুলপাহেই থাকে, ফুলেৰেই গোটেই পটটো ভৰাই ৰাখে। ইয়াত পাতৰ পৰিমাণটো খুব কম থাকে আৰু ফুলাৰ লগে লগে কিন্তু দামটো সকলো বিক্ৰেতাৰ ওচৰতে বাঢ়ি যায়। আপোনালোকে নাৰ্চাৰীসমূহতো হয়তো পাইছে, অন্য নাৰ্চাৰীসমূহত। গতিকে ফুলাৰ লগে লগে দামটো যিহেতু অকণমান হ'লেও বাঢ়ি যায়, এই সময়খিনিতে আপোনালোকে দেখিছে মই কাষতে ৰেফাৰেঞ্চ ফটোবিলাক লগাই গৈছোঁ। প্ৰজাতিসমূহ যিহেতু চিনি পোৱাকৈ আছে, আপোনালোকে যদি ল'বলৈ বিচাৰিছে এই সময়খিনিতে যদি লয় তেতিয়া যেনে হ'লেও ফুলা সময়তকৈ এতিয়া অকণমান কমত পাব। সেইকাৰণে মই কৈছোঁ যদি সংগ্ৰহ কৰিবলৈ বিচাৰিছে, আপোনালোকে ল'বলৈ যদি আগ্ৰহী তেতিয়াহ'লে নিশ্চয়কৈ ল'ব পাৰে। খুব ধুনীয়া ধুনীয়া প্ৰজাতি বগেনভিলিয়া প্লাণ্টৰ এতিয়াৰে পৰা মোৰ ওচৰত পাই থাকিব, দেখি থাকিব। আৰু যিসকলে সংগ্ৰহ কৰিব বিচাৰে আপোনালোকেও সংগ্ৰহ কৰি থাকিব পাৰিব। এইটো হৈছে চিত্ৰা ভেৰাইটিটো, মই আগতে ইয়াৰ ভিডিঅ' দিছোঁ। ইয়াৰ লগতে আৰু বহুতকেইটা প্ৰজাতি দেখুৱাইছিলোঁ, সেইখিনি প্ৰজাতি ইতিমধ্যে শেষ হৈছে। মই আকৌ ষ্টক ৰেডি কৰিব লাগিব। এইটো চাওক ইমান অকণমানিকা পুলিটোতে ইমান ধুনীয়াকৈ ফুলটো আহিছে। এইটো খুব ধুনীয়া মৰম লগা এটা ৰং, বগা আৰু পাতল বেঙুনীয়া ৰঙৰ কম্বিনেশ্যনত ফুলে। গতিকে এনেধৰণৰ ছাইজৰ সকলো আকাৰৰ পুলিয়ে আপোনালোকে মোৰ ওচৰত পাব বগেনভিলিয়া প্লাণ্টৰ। এইটো বাটাৰফ্লাইটো বৰ ধুনীয়া ফুলে। বাটাৰফ্লাই ফুলৰ যিটো শ্বেপ অন্য বগেনভিলিয়াৰ লগত সেইটো নিমিলে, অলপ দীঘল আকাৰৰ হয় আৰু তাৰ পাতটো ভেৰিগেটেড হোৱাৰ লগতে পাতবিলাকো দীঘলীয়া আকাৰত থাকে। গতিকে বিভিন্ন প্ৰজাতিৰ বগেনভিলিয়া প্লাণ্ট আপোনালোকে দেখিছে বিক্ৰীৰ কাৰণে সাজু হৈ উঠিছে। গতিকে এইখিনি প্ৰজাতি যিসকলে ল'বলৈ বিচাৰে নিশ্চয়কৈ ল'ব পাৰিব। বগা যি দুটা আপোনালোকে ফুলি থকা দেখিছে, সেই বগা যিটো শুভ্ৰা ভেৰাইটি বুলি মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ, বগা প্ৰজাতিটো পুনৰ এভেইলেবল হ'ব। আপোনালোকে বহু লোকেই বিচাৰি আছে, যিহেতু এইখিনি মোৰ যিখিনি আছিলে সেইখিনিৰ ষ্টকটো এতিয়া শেষ হৈছে। অক্টোবৰ মানত আপোনালোকে শুভ্ৰা প্ৰজাতিটো মোৰ পৰা ক্ৰয় কৰিব পাৰিব। গতিকে এনেকৈ মই বগেনভিলিয়া প্লাণ্টখিনি বিক্ৰীৰ কাৰণে সাজু কৰি তুলিছোঁ। আইডিবিলাকো মই এনেকৈ ষ্টিকাৰ লগাই ৰাখিবলৈ চেষ্টা কৰিছোঁ, তেতিয়া প্ৰপাৰ আইডিটো চিনি পোৱাত সুবিধা হয়। আৰু যিহেতু ৰ'দ পৰা ঠাই মোৰ খুবেই কম আছে, একেবাৰে ছটৰ ওপৰত ৰাখিবলৈ গ'লে কষ্ট বহুত হয়, মানে যথেষ্টখিনি অহা যোৱা কৰি থাকিব লাগে। সেইকাৰণে চোতালখনৰ ৰ'দ পৰা ঠাই বিচাৰি এইখিনিতেই ৰাখিছোঁ প্লাণ্টছখিনি। আশা কৰোঁ আপোনালোকে ভাল পালে। হোৱাটছএপ কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।